নমস্কাৰ, নৱগছেন তালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2020 চনৰ জুন মাহৰ 1 তাৰিখ আৰু অসমীয়া 1942 শকাব্দৰ জেঠ মাহৰ 18 তাৰিখ, সোমবাৰ, শুক্লা দশমী তিথি আৰু হস্ত নক্ষত্ৰ। জন্মত আজি কন্যা ৰাশি, শুদ্ৰবৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া পতিহীনা যোগ হ'ব। আজি বিভিন্ন শুভকৰ্মৰ বাবে এটা ভাল দিন। যাত্ৰাত পূব দিশৰ বাহিৰে আন দিশত শুভ ফল পাব। খাদ্যত আজি কলম শাক আৰু উৰহি নিষিদ্ধ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে প্ৰতিদিনৰ ৰাশিফলসমূহ সহজতে পাই থাকিবলৈ আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক উৎসাহিত কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিশদ বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশ ভালেই, গতানুগতিকতা অব্যাহত থাকিব, কিন্তু স্বাস্থ্যৰ প্ৰতি আজি আপুনি যিকোনো ধৰণৰ আঘাতৰ পৰা সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক হ'ব। সামাজিক কৰ্মৰ পৰিৱেশ অতি উন্নত, যিকোনো দিশতে বাঞ্ছা কৰা মতে বিজয় সাব্যস্ত কৰিব পাৰিব। ভ্ৰমণৰ যোগ আছে, ভ্ৰমণত কোনো বিশেষ ব্যক্তিৰ লগত সদ্ভাৱ বৃদ্ধিটো আনন্দিত হ'ব পাৰিব। বিদ্যাৰ্থীয়ে যিকোনো দিশতে কমোন্নতি অব্যাহত থাকিব। শিক্ষাৰ পৰিৱেশৰ কোনো সংবাদত উদ্বিগ্নতা বৃদ্ধি হ'লেও শুভ সংবাদ লাভৰ যোগো আছে, দিনটো ভালেই। প্ৰেমৰ পৰিৱেশত আজি আপুনি আশা কৰা মতে বিশ্বাস লাভ কৰি সুখী হ'ব পাৰিব। সংযোগ স্থাপনত আনন্দ থাকিব। সামান্য অপেক্ষাৰ অন্তত সমস্যা সমাধানৰ যোগ আছে, দিনটো আজি আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। গৃহত আজি ভূমি, বাহন আদিৰ কোনো সমস্যাই আপোনাক আৰ্থিক ক্ষেত্ৰতো যাতে কোনো ধৰণৰ ক্ষতি নকৰে তালৈ চকু ৰখা আৱশ্যক। অবাবত কোনো অশুভ পৰিৱেশৰ মাজত সোমোৱাৰ পৰাও বিৰত থকা আৱশ্যক। প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিত সুখী হ'ব পাৰিব। ব্যৱসায় গতানুগতিক, উপাৰ্জন থাকিব যদিও বিশেষ উন্নতি পৰিলক্ষিত নহয়, উন্নতিৰ বাবে সামান্য অপেক্ষা কৰিব লাগিব। আজি শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু ক'লা ৰং আৰু 4 সংখ্যা অশুভ। বৃষ ৰাশি। কৰ্ম পৰিৱৰ্তনৰ যোগ, স্বাস্থ্যৰ প্ৰতিও যিকোনো ক্ষেত্ৰতে আজি আপুনি অধিক সাৱধান হোৱা প্ৰয়োজন। পৰিৱেশত অৰ্থকষ্ট নহবলৈও সতৰ্ক হোৱা আৱশ্যক। কৰ্মক্ষেত্ৰৰ কোনো জ্যেষ্ঠ ব্যক্তিৰ স্বাস্থ্যৰ সংবাদেও আপোনাক সামান্য চিন্তিত কৰাৰ যোগ আছে। সামাজিক ক্ষেত্ৰত কোনো বন্ধুক বিশেষ সমস্যা সমাধানৰ ক্ষেত্ৰত সহযোগিতাৰ আশ্বাস দি সুখী হ'ব পাৰিব। পৰিৱেশত আপোনাৰ অৰ্থচিন্তা অব্যাহত থাকিব। আজি আপুনি ভ্ৰমণৰ আঁচনি ল'ব পাৰে। বিদ্যাৰ্থীৰ শুভ সংবাদ লাভৰ যোগ আছে, কিন্তু আপোনাৰ স্বাস্থ্য সামান্য নিম্নমানৰ। নৃত্য সংগীত আদিটো যশস্যা বৃদ্ধিত আনন্দিত হ'ব পাৰিব। প্ৰেমত আনন্দ অব্যাহত থাকিব, প্ৰিয়জনৰ সংগত সুখী হ'ব পাৰিব, কিন্তু প্ৰিয় ব্যক্তিৰ পৰা পোৱা কোনো সংবাদে আপোনাৰ চিন্তা সামান্য বৃদ্ধি কৰিব পাৰে, হ'লেও আপোনাৰ আনন্দত ব্যাঘাত নহয়। গৃহত পুত্ৰকন্যাৰ স্বাস্থ্যৰ বাবে সামান্য অৰ্থ ব্যয়ৰ যোগ আছে, যদিও গৃহ সুখ অব্যাহত থাকিব। কোনো বিশেষ উদ্দেশ্য পূৰণৰ বাবে কাৰোবাক প্ৰতিশ্ৰুতি দিবলগীয়া হোৱাৰ যোগো দেখা যায়। ৰাজসাহাৰ্য প্ৰাপ্তিৰ সংবাদ লাভ কৰিব। ব্যৱসায় গতানুগতিক, উপাৰ্জন অব্যাহত থাকিব, কিন্তু ব্যয় বৃদ্ধিৰ বাবে আপোনাৰ অৰ্থ সমস্যা প্ৰায় একেই থাকিব। আজি আপোনাৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 6 আৰু ক্ৰীম ৰং আৰু 2 সংখ্যা অশুভ। মিথুন ৰাশি। কৰ্মক্ষেত্ৰ পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও গতানুগতিকতা হ্ৰাস নাপায়, নিম্নমানৰ নহয়। মাত্ৰ কোনো বন্ধুক দিয়া প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰাৰ বাবে আপোনাৰ মনত সামান্য দুখ অনুভৱ হোৱাৰ যোগ দেখা যায়। আপোনাৰ স্বাস্থ্যৰ প্ৰতিও আজি যত্নৰ আৱশ্যক। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি সন্তুষ্টি কম হ'লেও কৰ্মপ্ৰাপ্তিৰ যোগ আছে, নতুন আঁচনি গ্ৰহণত বন্ধুৰ সহযোগিতাৰো আশ্বাস লাভ কৰিব। সামাজিক ক্ষেত্ৰত আজি আপুনি একাধিক কৰ্মত ব্যস্ত থাকিব লাগিব। নতুন কোনো কৰ্মত ব্যস্ততা থাকিলেও সফলতাই আপোনাক আনন্দ দিব। কোনো বিশেষ আঁচনি গ্ৰহণ কৰিও আশা লাভ কৰিব পাৰিব। বিদ্যাৰ্থীৰ স্বাস্থ্যত দাঁত, কাণ আদি ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও শিক্ষাৰ ক্ষেত্ৰত মনোবল আপোনাৰ অটুট থাকিব। পৰিৱেশৰ কোনো বিশেষ সংবাদেও আপোনাৰ আনন্দ বৃদ্ধি কৰিব। প্ৰেমত পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও সংযোগ আদিত গতানুগতিকতা অব্যাহত থাকিব।
অভাৱত মনত দুশ্চিন্তাৰ যুগ, আপোনাৰ সকলো শুভভাৱ অটুট আছে, মাথো বাঞ্ছিত দিনটোৰ বাবে অপেক্ষা প্ৰয়োজন। বৃহৎ বিভিন্ন দিশত অৰ্থক্ষয় বৃদ্ধিয়ে আপোনাক চিন্তিত কৰিব যদিও ব্যয়সমূহ শুভকৰ্মত হোৱাৰ বাবে সন্তুষ্টিও থাকিব। আজি বন্ধুক কোনো ক্ষেত্ৰত আপুনি সহযোগিতাৰ আশ্বাস দিব লগা হ'ব। উত্তৰ কন্যাৰ উন্নতিত সুখ থাকিব, কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি যোগো আছে। ব্যৱসায় উন্নত মানৰ নহ'লেও একাধিক নতুন আঁচনি লাভ কৰি অৰ্থাগমৰ আশা লাভ হ'ব, দিনটো বেয়া নহয়। আজি শুভ ৰং বেঙুনীয়া আৰু শুভ সংখ্যা 7 আৰু বগা ৰং আৰু 2 সংখ্যা অশুভ। কৰ্কট ৰাশি, কৰ্মৰ পৰিৱেশত কোনো বিশেষ ব্যক্তিৰ লগত আজি আপোনাৰ সদ্ভাৱ বৃদ্ধি হ'ব, পৰিৱেশত অৰ্থপ্ৰাপ্তি যোগো আছে, যদিও অধিক অৰ্থক্ষয়ত আপোনাৰ অৰ্থচিন্তা বৃদ্ধিৰ যোগো দেখা যায়। স্বাস্থ্যৰ প্ৰতিও আপোনাৰ মনোযোগৰ আৱশ্যক। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰত কোনো জ্যেষ্ঠ বিষয়াৰ পৰা আশ্বাস আৰু প্ৰতিশ্ৰুতি লাভ কৰি সুখী হ'ব পাৰিব। সামাজিক পৰিৱেশ উন্নত, আজি আপোনাৰ কোনো সতীৰ্থৰ মাংগলিক কৰ্মত অংশগ্ৰহণ কৰিব লাগিব, পৰিৱেশত সৎ বন্ধুৰ সংগত সুখী হ'ব পাৰিব। কোনো বিশেষ ব্যক্তিৰ লগত আপোনাৰ বন্ধুত্ব স্থাপনৰ যোগো আছে। বিদ্যাৰ্থীয়ে কোনো বিশেষ সংবাদত পৰিৱেশৰ উন্নতিৰ আশা লাভ কৰিব, সৌভাগ্যৰ আশা থাকিব, কিন্তু এনে সংবাদত আপোনাৰ উদ্বিগ্নতাৰ যোগো দেখা পোৱা যায়। প্ৰেমৰ পৰিৱেশ উন্নত, বাঞ্ছাপূৰণত সুখী হ'ব পাৰিব, উচ্চ আসন আৰু শ্ৰেষ্ঠ বন্ধু লাভ কৰি আনন্দিত হ'ব, নতুন প্ৰণয়তো আজি এটা ভাল দিন পাব। গৃহত মাংগলিক কৰ্মত অৰ্থ ব্যয় আৰু ব্যস্ততাৰ যোগ, দূৰ আত্মীয়ৰ আগমন আৰু শুভ সংবাদ লাভতো সুখী হ'ব, গৃহত কোনো বিশেষ অতিথিৰ আগমনৰ যোগো আছে, উচ্চকন্যাৰ উন্নতিটো গৃহ সুখ বৃদ্ধি পাব। ব্যৱসায়ত বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব, বিভিন্ন দিশত অধিক অৰ্থক্ষয়ৰ যোগো আছে, যদিও আজি আপুনি সঞ্চয়তো মনোযোগ দিব পাৰিব। আপোনাৰ আজিৰ শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু বেঙুনীয়া ৰং আৰু 7 সংখ্যা অশুভ। সিংহ ৰাশি, কৰ্মৰ পৰিৱেশত বিভিন্নজনৰ পীড়া আৰু নানা বাধাই আপোনাক মানসিকভাৱে পীড়িত কৰিলেও সফলতাই আপোনাক আনন্দ দিব, অৰ্থপ্ৰাপ্তি আৰু কোনো বিশেষ সমস্যা সমাধান কৰিব পাৰিব। নিবনুৱা কৰ্মপ্ৰাৰ্থী সন্তুষ্টি কম হলেও কৰ্মপ্ৰাপ্তিৰ যোগ আছে, জ্যেষ্ঠ বিষয়াৰ পৰা আশ্বাস আৰু প্ৰতিশ্ৰুতি লাভ কৰিব। সামাজিক ক্ষেত্ৰত আজি আপুনি কোনো বিশেষ উদ্দেশ্যত সফলতা আৰু সম্পূৰ্ণ কৰিব পাৰিব, পৰিশ্ৰম অধিক হলেও আপোনাৰ পৰিকল্পনা ৰূপায়ণত সফলতা থাকিব, আজি এটা ভাল দিন পাব। বিদ্যাৰ্থীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ অব্যাহত থাকিলেও শিক্ষাৰ পৰিৱেশ নানা বাধাই মানসিক অশান্তিৰ কাৰণ হোৱা দেখা যায়, হলেও শুভ সংবাদ লাভত আনন্দ থাকিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, প্ৰিয়জনৰ পৰা পোৱা কোনো সংবাদতো আনন্দ থাকিব, কিন্তু স্বাস্থ্য সংক্ৰান্ত কাৰণত পৰিৱেশত মনত সামান্য দুখ অহা দেখা যায়, হলেও দিনটো ভালেই বুলিব পাৰি। গৃহত আজি নতুন গৃহ যান বাহন আদি সমস্যা সমাধান কৰিব পাৰিব, কোনো বিশেষ উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় লাভ কৰিব, পুত্ৰ কন্যাৰ স্বাস্থ্যৰ বাবে সামান্য অৰ্থ ব্যয় হলেও অসুবিধা নাপায়। ব্যৱসায়ত উপাৰ্জন থাকিব, যদিও অবাবত হোৱা অৰ্থ ক্ষতিলৈ লক্ষ্য ৰখা আৱশ্যক। আজি শুভ ৰং ক'লা আৰু শুভ সংখ্যা 4 আৰু বগা ৰং আৰু 2 সংখ্যা অশুভ। কন্যা ৰাশি, স্বাস্থ্যত অবাবত দুৰ্বলতা অনুভৱে কৰ্মক্ষেত্ৰতো যাতে অশুভ প্ৰভাৱ নেপেলায় তালৈ লক্ষ্য ৰাখক, পৰিৱেশত অৰ্থ সংক্ৰান্ত কোনো শুভ সংবাদ লাভ কৰি সুখী হ'ব পাৰিব। সামাজিক ক্ষেত্ৰত আজি আপুনি কোনো আত্মীয়ৰ পুণ্য কৰ্মত ব্যস্ত থাকিব লগা হ'ব পাৰে, কৰ্ম পৰিৱৰ্তনত আনন্দ থাকিব। বিদ্যাৰ্থীৰ বিভিন্ন দিশত উন্নতি অব্যাহত থাকিব, নৃত্য সংগীত সাহিত্য আদিতো আপোনাৰ বুৎপত্তি প্ৰকাশত প্ৰশংসা লাভৰ যোগ আছে, শিক্ষাৰ পৰিৱেশৰ সংবাদ লাভতো আনন্দ আৰু আশা থাকিব। প্ৰেমত আনন্দ অব্যাহত থাকিব, শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত কৰি সুখী হ'ব পাৰিব, কিন্তু প্ৰিয়জনৰ পৰা পোৱা কোনো সংবাদে আপোনাৰ চিন্তা সামান্য বৃদ্ধি কৰাৰ যোগো দেখা যায়। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আশা পূৰণ হ'ব, বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও বাঞ্ছা পূৰণৰ যোগ আছে, গৃহত কোনো অতিথিৰ আগমন আৰু বন্ধু বৃদ্ধিৰ যোগো দেখা যায়, পৰিৱেশত সুখ থাকিব, কিন্তু গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি মনোযোগৰ আৱশ্যক। ব্যৱসায়ত সামান্য স্থবিৰতাৰ যোগ, নতুন আঁচনি গ্ৰহণত সফল হ'ব পাৰিব, উন্নতিৰ বাবে অধিক যত্নৰ লগতে অপেক্ষাৰো প্ৰয়োজন আছে। আজি আপোনাৰ শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু কফি ৰং আৰু 8 সংখ্যা অশুভ। তুলা ৰাশি,
কৰ্মৰ পৰিৱেশ উন্নত নহলেও গতানুগতিকতা অব্যাহত থাকিব। আজি কৰ্মক্ষেত্ৰত আপোনাৰ অৰ্থচিন্তা বৃদ্ধি হ'ব পাৰে, অভাৱত স্বাস্থ্য দুৰ্বলতা অনুভৱৰ যোগো আছে। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি কোনো বিশেষ সংযোগ লাভ কৰিব য'ত সৌভাগ্যৰ আশাও লাভ কৰিব পাৰিব। সামাজিক ক্ষেত্ৰত অকস্মাত পোৱা কোনো সংবাদত আপোনাৰ মনত দুখ উপস্থিত হ'ব পাৰে। আজি আপুনি নতুন কোনো কৰ্মত ব্যস্ত থাকিব লগাৰ যোগো আছে। পৰিৱেশত আপোনাৰ অভাৱত সঞ্চিত অৰ্থ ব্যয় হোৱালৈ লক্ষ্য ৰাখক। বিদ্যাৰ্থীৰ স্বাস্থ্য সামান্য নিম্নমানৰ, কিন্তু শিক্ষাৰ পৰিৱেশৰ কম উন্নতিত আনন্দ থাকিব। শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহো বৃদ্ধি পাব, কিন্তু কোনো আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত আত্মীয়ৰ বিৰোধিতাত দুঃখপ্ৰাপ্তিৰ যোগ আছে। প্ৰেমত প্ৰিয়জনৰ পৰা লাভ কৰা কোনো সংবাদত আনন্দ আৰু আশা লাভ কৰিব। আজি আপুনি কোনো বিশেষ ব্যক্তিৰ লগত পৰিচয় আৰু সদ্ভাৱ বৃদ্ধিত সুখী হ'ব পাৰিব। গৃহত ধৰ্মীয় কৰ্মত ব্যস্ততাৰ যোগ, আজি নানা কাৰণত অধিক ধন ক্ষয় হ'লেও সুখো থাকিব। কোনো বিশেষ উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগো আছে। পুত্ৰ কন্যাৰ সৌভাগ্য লাভত আনন্দ থাকিব। ব্যৱসায়ত বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব, কিন্তু আজি আপুনি চোৰৰ পৰা অধিক সাৱধানতা লোৱা আৱশ্যক। আজি আপোনাৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা ৬ আৰু বগা ৰং আৰু ২ সংখ্যা অশুভ। বৃশ্চিক ৰাশি, কৰ্মৰ পৰিৱেশ উন্নত, স্বাস্থ্যৰ উন্নতিটো আপোনাৰ মনোবল বৃদ্ধি পাব। পৰিৱেশত প্ৰাপ্য ধনৰ আদায় লাভ আৰু শুভ সংবাদ লাভৰ যোগো আছে। বন্ধুৰ সংগত আনন্দ থাকিব, দিনটো উন্নত। সামাজিক ক্ষেত্ৰত আজি নতুন কোনো আঁচনি ৰূপায়ণত লাভ কৰা সফলতাই আপোনাক আনন্দ দিব, যদিও পৰিৱেশত শত্ৰুৰ দ্বাৰা নানা অশান্তি আপোনাৰ অনুভৱ হ'ব পাৰে। বাহন আদি ক্ৰয়ৰ আঁচনি ল'ব পাৰে। বিদ্যাৰ্থীয়ে আজি যিকোনো দিশতে সফলতা অৰ্জন কৰিব পাৰিব। ক্ৰীড়া আদিত লাভ কৰা সফলতায়ো আপোনাক বহু সন্মান আনি দিয়াৰ যোগ আছে। শিক্ষা ক্ষেত্ৰৰ পৰাও শুভ সংবাদ লাভ কৰিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। প্ৰিয় ব্যক্তিৰ পৰা বাঞ্ছিত স্থান আৰু সন্মান লাভ কৰি সুখী হ'ব পাৰিব। শ্ৰেষ্ঠ বন্ধু লাভত আনন্দ থাকিব। গৃহত বাহন আদি কোনো সম্পদৰ সমস্যা আজি আপুনি সমাধান কৰি সুখী হ'ব। ধৰ্মীয় কৰ্মত ব্যস্ততাৰ যোগো আছে। পুত্ৰ কন্যাৰ সৌভাগ্য লাভেও গৃহ সুখ বৃদ্ধি কৰিব। অৰ্থপ্ৰাপ্তিৰ যোগো দেখা পোৱা যায়। ব্যৱসায়ত উপাৰ্জন নিম্নমানৰ, উন্নতিৰ বাবে অধিক যত্নৰ লগতে অপেক্ষাৰো প্ৰয়োজন। আজি শুভ ৰং সেউজীয়া আৰু শুভ সংখ্যা ৭ আৰু ক'লা ৰং আৰু ৪ সংখ্যা অশুভ। ধনুৰাশি, কৰ্মৰ পৰিৱেশ উন্নত থাকিব। পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত থাকিব। আজি আপুনি একাধিক কৰ্মত ব্যস্ত থাকিব লগা হ'ব পাৰে, কিন্তু বিভিন্নজনৰ পৰা পোৱা সন্মানে আপোনাক আনন্দ দিব। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে সচেষ্ট হলে সন্তুষ্টি কম হলেও আজি কৰ্মপ্ৰাপ্তিৰ যোগ আছে। জ্যেষ্ঠ বিষয়ৰ পৰা আশ্বাস লাভ কৰি সুখী হ'ব পাৰিব। সামাজিক কৰ্মত কোনো সতীৰ্থক বিশেষ কোনো সমস্যা সমাধানৰ বাবে আজি আপুনি সহযোগিতাৰ প্ৰতিশ্ৰুতি দি যাতে চিন্তাত নপৰে তালৈ লক্ষ্য ৰাখক। আজি দিনটো আপোনাৰ ব্যস্ততাৰে পাৰ হ'ব। বিদ্যাৰ্থীয়ে কোনো বিশেষ সংবাদ লাভত উদ্বিগ্নতা বৃদ্ধি হ'লেও সুখী হ'ব পাৰিব। স্থান আৰু সন্মান বৃদ্ধিত সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব। প্ৰেমত আনন্দ অব্যাহত থাকিব। প্ৰিয়জনৰ পৰা বাঞ্ছিত উচ্চ স্থান আৰু বিশ্বাস লাভ কৰিব। শ্ৰেষ্ঠ বন্ধু লাভত আনন্দ থাকিব। আজি আপোনাৰ তীৰ্থস্থান আদি দৰ্শনৰ যোগ আছে। গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় লাভ কৰি সুখী হ'ব পাৰিব। বাঞ্ছিত কোনো অতিথিৰ আগমনতো সুখ থাকিব। আজি বাহন আদিৰ সমস্যা সমাধানতো আনন্দ থাকিব। ভোগবিলাসত অধিক ধন ক্ষয়ৰ যোগ আছে। ব্যৱসায় ভাল, অৰ্থাগম অব্যাহত থাকিব, কিন্তু অভাৱত হোৱা ব্যয় বৃদ্ধিলৈ লক্ষ্য ৰখা আৱশ্যক। সঞ্চয়ৰ যোগ কম। আজি আপোনাৰ শুভ ৰং বগা আৰু শুভ সংখ্যা ২ আৰু ক'লা ৰং আৰু ৪ সংখ্যা অশুভ। মকৰ ৰাশি, কৰ্মৰ পৰিৱেশত অসৎ ব্যক্তিৰ দ্বাৰা হ'ব পৰা যিকোনো ধৰণৰ ক্ষতিৰ পৰা সাৱধানতা গ্ৰহণ কৰা আৱশ্যক। অভাৱত যাতে জ্যেষ্ঠ ব্যক্তিৰ লগত বিবাদ আদিত লিপ্ত হ'ব নালাগে তালৈ লক্ষ্য ৰখা দৰকাৰ। হ'লেও পৰিৱেশ আপুনি নিয়ন্ত্ৰণত ৰাখিব পাৰিব। সামাজিক কৰ্মৰ পৰিৱেশত আজি আপুনি কোনো সতীৰ্থৰ মাংগলিক কৰ্মত ব্যস্ত থাকিব লগা হ'ব পাৰে। কোনো সংবাদত আপোনাৰ উদ্বিগ্নতা বৃদ্ধিৰ যোগ আছে। বিদ্যাৰ্থীৰ পৰিৱেশ উন্নত দেখা নাযায়। স্বাস্থ্যৰ বাবেও মনোবল হ্ৰাসৰ যোগ। শিক্ষাৰ পৰিৱেশৰ কোনো সংবাদে আপোনাৰ উদ্বেগ বৃদ্ধি কৰিলেও আশাও লাভ কৰিব পাৰিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিলেও সাময়িক বিচ্ছেদৰ যোগ।
কিন্তু সংযোগ আদিত সুখী হব পাৰিব। প্ৰিয় ব্যক্তিক কোনো কাৰণত আজি আপোনাৰ সহযোগিতাৰ প্ৰয়োজন হ'ব পাৰে। গৃহত আজি আপুনি কোনো মাংগলিক কৰ্মত ব্যস্ত থাকিব লগা হোৱাৰ যোগ দেখা যায়। অৰ্থপ্ৰাপ্তিত আশা পূৰণ হ'ব, সন্তানৰ উন্নতিটো গৃহ সুখ বৃদ্ধি পাব, দিনটো উন্নত থাকিব, ব্যৱসায়ত উপাৰ্জনত সন্তোষ থাকিব, সঞ্চয়তো মনোযোগ দিব পাৰিব, নতুন আঁচনিত আজি অধিক আপুনি অধিক লাভৱান হোৱাৰ যোগ আছে। আজি শুভ ৰং বেঙুনীয়া আৰু শুভ সংখ্যা 7 আৰু বগা ৰং আৰু 2 সংখ্যা অশুভ। কুম্ভ ৰাশি, কৰ্মৰ পৰিৱেশত উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিব যদিও গতানুগতিকতা হ্ৰাস নাপায়। কোনো ব্যক্তিৰ স্বাস্থ্যৰ সংবাদে আপোনাৰ মনত সামান্য দুখ বৃদ্ধি কৰা দেখা যায়, স্বাস্থ্যৰ প্ৰতিও আপোনাৰ যত্নৰ আৱশ্যক। সামাজিক কৰ্মত নানা কাৰণত আপোনাৰ ভয় বৃদ্ধি পাব যদিও পৰিৱেশ আপোনাৰ অনুকূলেই থাকিব। অবাবত যাতে কোনো ব্যক্তিৰ লগত বাদ বিবাদত লিপ্ত নহয় তালৈ লক্ষ্য ৰাখক। বিদ্যাৰ্থীৰ পৰিৱেশ উন্নত থাকিব, সকলো দিশতে ক্ৰমোন্নতি অব্যাহত থাকিব। শিক্ষাৰ পৰিৱেশৰ শুভ সংবাদে আপোনাক আনন্দ দিব, সৌভাগ্য বৃদ্ধিৰ আশা লাভ কৰি সুখী হ'ব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, অভাৱত আপোনাৰ মানসিক কষ্টৰ যোগ, মাত্ৰ সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। গৃহত আজি আপুনি কোনো মাংগলিক কৰ্মত ব্যস্ত থাকিব লগা হ'ব পাৰে য'ত আপোনাৰ সঞ্চিত অৰ্থ ব্যয় কৰিও আনন্দিত হ'ব পাৰিব। সন্তানৰ বাবে অৰ্থ ক্ষয়ৰ যোগ আছে। ব্যৱসায়ত ক্ৰমোন্নতি থাকিব, অৰ্থাগমত আশা লাভ কৰিব পাৰিব, আৰ্থিক সমস্যা সমাধানতো আনন্দ থাকিব। আজি আপোনাৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 6 আৰু বগা ৰং আৰু 2 সংখ্যা অশুভ। মীন ৰাশি, আজি আপুনি স্বাস্থ্যৰ প্ৰতি অধিক সাৱধানতা ল'ব লাগিব, যিকোনো ধৰণৰ আঘাতত যাতে অৰ্থহানিৰ লগতে কৰ্মহানিও নহয় তালৈ মনোযোগৰ আৱশ্যক। পৰিৱেশত অৰ্থপ্ৰাপ্তি যোগো আছে। সামাজিক কৰ্মত আজি আপুনি একাধিক কৰ্ম সফলতাৰে সম্পন্ন কৰি সন্মান লাভ কৰিব, উচ্চ পৰ্যায়ৰ ব্যক্তিৰ পৰাও প্ৰশংসিত হ'ব। আজি আপুনি বাহন আদি ক্ৰয়ৰ আঁচনি ল'ব পাৰে। বিদ্যাৰ্থীৰ স্বাস্থ্য নিম্নমানৰ হ'লেও শিক্ষাৰ পৰিৱেশ উন্নত থাকিব। শিক্ষাৰ ক্ষেত্ৰত কোনো সংবাদে আপোনাৰ উদ্বিগ্নতা বৃদ্ধি কৰা দেখা পোৱা যায়। প্ৰেমত আনন্দ অব্যাহত থাকিব, প্ৰিয় ব্যক্তিৰ সংগত সময় অতিবাহিত হ'ব, কিন্তু কোনো সংবাদ লাভত আপোনাৰ অৰ্থচিন্তা বৃদ্ধি হ'ব পাৰে। গৃহত আজি কোনো সম্পদ ক্ৰয়ৰ ক্ষেত্ৰত আৰ্থিকভাৱে যাতে আপুনি প্ৰবঞ্চিত নহয় তালৈ চকু ৰাখক। আজি পুণ্যকৰ্মত আপুনি ব্যস্ত থাকি সুখী হ'ব পাৰিব। পুত্ৰ কন্যাৰ বাবে সামান্য অৰ্থ ব্যয়ৰ যোগো আছে। গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগৰ আৱশ্যক। ব্যৱসায়ত সামান্য ক্ৰমোন্নতিত আশা লাভ কৰিব পাৰিব। আজি যুগ্ম ব্যৱসায় ভাল দেখা নাযায়। আজি আপোনাৰ শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু ক'লা ৰং আৰু 7 সংখ্যা অশুভ। শেষত আপোনালোকক জনাওঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক উৎসাহিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12 ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।